नमस्कार गांव सह जिला खबर सहित स्टुडियोत मैं प्रियंका आहिछो खबर माजले सागरीय घूर्णी रेमल तांडव बंगोपसागर उत्पत्ति हुआ सागरीय घूर्णी रेमले देवबारे खुंदा मारिले पश्चिम बंग और बांग्लादेश उपकूल अंचल घंटा 110 और 120 किलोमीटर गतिवेगत आगबढ़ा सागरीय घूर्णी रेमले उपकूल अंचल खुंदा मरा समय आसिल घंटा 135 किलोमीटर गतिवेग निशा प्राय 8.5 बजा उपकूल अंचल खुंदा मरार पिछत प्राय 4 घंटा धरी बलिशिल सागरीय घूर्णी जार फल उपकूल अंचलबूर হৈছে ব্যস্তর ক্ষতিসাধন প্রচণ্ড সাগরীয় ঘূর্ণী ফলত পশ্চিমবঙ্গৰ বিভিন্ন স্থানত উভালি পৰিছে প্রকাণ্ড প্রকাণ্ড গছ তথা বিদ্যুতৰ খুঁটা গছ তথা বিদ্যুতৰ খুঁটা ৰাজপথত উভালি পৰাত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা কলকাতাৰ পৰা দক্ষিণ বংগলৈ জিলাসমূহত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা ঘাইপথৰ লগতে ৰেল আৰু বিমান সেৱাটো পৰিছে সাগরীয় ঘূর্ণী ৰেমলৰ প্ৰভাৱ পূব আৰু দক্ষিণ পূব ৰেলৱে বাতিল কৰিছে কেবাখনো ৰেলৰ চলাচল দেওবাৰে দিনৰ 12 বজাৰ পৰা আজি পুৱা 9 বজালৈ বন্ধ থাকিব কলকাতা আন্তৰাষ্ট্ৰীয় বিমান বন্দৰ যাৰ ফলত বাতিল হৈছে 394 খন বিমান বৰ্তমানো কলকাতা আন্তৰাষ্ট্ৰীয় বিমান বন্দৰৰ পৰা পলমকৈ চলিছে কেবাখনো বিমান ইপিনে সাগৰীয় ঘূৰ্ণী ৰেমলৰ ফলত পশ্চিমবংগৰ লগতে সুবুৰীয়া ৰাজ্যসমূহত ধুমুহাৰ লগতে আহিছে ধাৰাসাৰ বৰষুণ জলমগ্ন হৈ পৰিছে পশ্চিমবংগৰ বিস্তীৰ্ণ অঞ্চল অৱশ্যে ৰেমল অহাৰ পূৰ্বে উপকূলীয় অঞ্চলসমূহ খালী কৰি দিয়াৰ লগতে নিরাপদ স্থানলৈ স্থানান্তর করা হয় লগতে উপকূলীয় অঞ্চলের বাসিন্দা সকল সতর্ক হয়ে থাকার পরামর্শ জারি করেছে উপকূলরক্ষী তথা এনডিআরএফ বাহিনী ইপিনে সাগরীয় ঘূর্ণী রেমলের বাবে উদ্বিগ্ন হয়ে পড়ছে কেন্দ্রীয় সরকার তথা প্রধানমন্ত্রী নরেন্দ্র মোদী পরিস্থিতির সঙ্গে মোকাবিলা করবলৈ দেওবারে প্রধানমন্ত্রী অনুষ্ঠিত করে এখন উচ্চস্তরীয় বৈঠক প্রয়োজনীয় উদ্ধার অভিযান আর সতর্কমূলক ব্যবস্থা গ্রহণ করবলৈ নির্দেশ দিছে প্রধানমন্ত্রী সাগরৰ পাৰৰ বাসিন্দাসকলক নিরাপদ স্থানলৈ স্থানান্তর করার সন্দর্ভত আলোচনা করা হয়েছে উদ্ধার অভিযানকারী দল এসডিআরএফ আর এনডিআরএফক সাজু থাকারও নির্দেশ দিয়া হয়েছে সাবধান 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 ये जानकारी आपको भारतीय तटरक्षक की तरफ से दी जा रही है समुद्र में तूफान आ रहा है आपसे अनुरोध है कि आप नजदीकी बंदरगाह की तरफ चले जाएं सावधान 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 ये जानकारी आपको भारतीय तटरक्षक की तरफ से दी जा रही है समुद्र में तूफान आ रहा है आपसे अनुरोध है कि आप नजदीकी बंदरगाह की तरफ चले जाएं কলকাতা বিমানবন্দৰ দৃশ্য ৰেমলৰ বাবে এতিয়া জনজীৱন ব্যাহত হৈ পৰিছে বিমানসমূহ বাতিল কৰা হৈছে বহু বিমান বাতিল কৰা হৈছে বহু বিমানৰ সময় বাতিল কৰা হৈছে বন্ধ কৰি দিয়া হৈছে কলকাতা বিমানবন্দৰ कल मेरा फ्लाइट था वो डिले हो गया था और एयरपोर्ट वालों ने इन्फॉर्म कर दिए थे कि मंडे को फ्लाइट होगा लेकिन टाइम थोड़ा अभी भी डिले चल रहा है ये तो साइक्लोन के वजह से है और ये तो नॉर्मल है साइक्लोन है तो वो भी एयरपोर्ट भी बंद था कैसे हम लोग आके तो वो परेशानी होता अगर आने के बाद अगर पता चलता अभी आने से पहले पता चल गया तो ठीक है अभी कोई परेशानी नहीं है अभी ठीक ही है ऐसा वेदर है ऐसा डिजास्टर है तो क्या कर सकते हैं सभी को एडजस्ट करना पड़ता है तो अभी ये साइक्लोन के वजह से ही डिले हुआ है बट अभी ये नेचुरल कलामिटी है कुछ कर तो नहीं सकते हमारे हाथ में नहीं होता लेकिन फॉर्चुनेटली जैसे ब्रदर का फ्लाइट कैंसिल हुआ हमारा कैंसिल नहीं हुआ हमारा डिले हो गया है तो अभी 2 घंटे बाद 2 आवर से डिले हुआ है तो अभी 9:50 की फ्लाइट थी वो अभी 11:50 को आएगा सुबह 4 बजे से अभी तक वाले नींद नहीं आए ठीक है ना हम लोग जाग के ही रह गए अभी भी वाले हो सकता है कभी भी कुछ भी हो सकता है अभी भी कटे नहीं है आने वाला जुआर जो आएगा टाइट जो आएगा उसके बाद में वाले कुछ कह सकेंगे सेफ्टी रहना चाहिए हम लोगों को हाँ तेज़ हवा हुए थे वाले बारिश भी बहुत जोर आए थे ठीक है ना कभी भी और भी वाले आ सकता है कल अभी भी बारिश हो सकता है ধাৰাসাৰ বৰষুণৰ পৰিপ্ৰেক্ষিতত ভূটান চৰকাৰে সকিয়নি জাৰি কৰিছে অসমত ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চলসমূহত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা আছে যাৰ ফলত ডাৱৰ বিস্ফোৰণৰ লগতে হ'ব পাৰে ব্যাপক ভূমিস্খলনৰ দৰে ঘটনা আজি ভূটান ভাৰত বন্ধুত্ব সংস্কাৰ চান ৰূপজংখাৰ ছেক্টৰৰ উপদেষ্টা চেৰিং নামগেলে জনাইছে এই কথা আনকি ভূটানৰ পৰা বৈ অহা পানীয়ে অসমত কৰিব পৰা ক্ষয় ক্ষতিৰ আশংকা ব্যক্ত কৰাৰ লগতে সকলোকে সাৱধান হ'বলৈ আহ্বান জনাইছে উল্লেখ যে ভূটানৰ পৰা বৈ অহা পানীয়ে ৰাজ্যখনত কেইবাখনো জিলাত জলপ্ৰলয় সৃষ্টি কৰি আহিছে আৰু বাৰিষাৰ সময়ছোৱাত ভূটানৰ কুৰিচু বান্ধৰ পানী অসমত প্ৰৱেশ কৰাৰ ফলত অবৰ্ণনীয় ক্ষতিসাধন হৈছে পূৰ্বেও তাৰ বাবে সকলোকে সাৱধান হৈ থকাৰ বাবে আহ্বান জনাইছে ভূটান চৰকাৰে কুজু জংপলা নমস্তে
Kulum Bhai, this is Sring Namgyal, would like to share some important information about the weather. Bhutan ka jalvayu vibhag ka suchana mutabik 27 tarikh aur 28 tarikh mein Bhutan ka dakshin bhag mein bhari se bhari barsat hone ka sambhavana hai. Bhari se bhari barsat hone se badal phat sakta hai, bhuskhalan ho sakta hai. और भूटान से भारत का तरफ बहने वाला नदी हो गया, पानी का झरना हो गया, वो भी बढ़ सकता है. इसलिए मैं कृषि भारत का कृषि भाई बहन लोग को अनुरोध करता हूँ, आप लोग थोड़ा सतर्क रहिए और नदी का झरना और नदी का आसपास में मत जाइए. धन्यवाद. সাগরীয় ঘূর্ণীয় নিমলৰ প্ৰভাৱত ধুবুৰী, দক্ষিণ শালমৰা, বঙাইগাঁও, বজালী, তামোলপুৰ, বৰপেটা, নলবাৰী, মৰিগাঁও, নগাঁও, হোজাই আৰু পশ্চিম কাৰ্বি আংলঙত ঘোষণা কৰা হৈছে অৰেঞ্জ এলাৰ্ট. ইতিমধ্যে ৰাজ্যৰ বিভিন্ন ঠাইত আহিছে মুখলধাৰ বৰষুণ. চিৰাং, গোৱালপাৰা, বাক্সা, ডিমা হাছাও, কাছাৰ, হাইলাকান্দি আৰু কৰিমগঞ্জত জাৰি কৰা হৈছে ৰেড এলাৰ্ট. এইকেইখন জিলাত অধিক পৰিমাণে হ'ব বৰষুণ আৰু ধুমুহা. আজি প্ৰায় 60 কিলোমিটাৰ বেগত ধুমুহা আহিব দক্ষিণ অসমত. মেঘালয়তো পৰিব ইয়াৰ প্ৰভাৱ. পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে অষ্টম দুৰ্যোগ প্ৰশমন বিভাগৰ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি সকলো জিলালৈ সতৰ্কবাণী আৰু নিৰ্দেশনা দিছে দুৰ্যোগ প্ৰশমন বিভাগে. ইতিমধ্যে সকলো জিলা আয়ুক্তৰ সৈতে যোগাযোগ কৰিছে আৰু কাছাৰ, বঙাইগাঁও আৰু ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে NDRFৰ টীম. অষ্টম কৰি ৰখা হৈছে SDRF আৰু অগ্নি নিৰ্বাপক বাহিনী. অসমতো সাগৰীয় ঘূৰ্ণীৰ ৰিমলৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে দেওবাৰে নিশা. ৰাজ্যৰ বিভিন্ন ঠাইত বিজুলী ঢেৰেকণীৰে ধুমুহা বৰষুণ আহিছে. গুৱাহাটী মহানগৰীতো আহিছে মজলীয়া বতাহ বৰষুণ. অসমৰ বিভিন্ন প্ৰান্তত চুই গৈছে বৰষুণে. দক্ষিণ বংগোপসাগৰত সৃষ্টি হোৱা সাগৰীয় ঘূৰ্ণীৰ ৰিমলৰ প্ৰভাৱ পৰিব অসমত. আগন্তুক 5 দিনলৈ অসমৰ বিভিন্ন ঠাইৰ লগতে মেঘালয়, মণিপুৰ, নাগালেণ্ডত ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে. বৰষুণৰ লগতে ঘণ্টাত 30-40 কিলোমিটাৰ বেগত বতাহ বলিব. এই কথা প্ৰকাশ কৰিছে বৰজাৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই. উল্লেখ যে বংগৰ উত্তৰ উপসাগৰৰ ওপৰে উত্তৰ দিশে প্ৰৱেশ কৰিছে সাগৰীয় ঘূৰ্ণীৰ ৰিমলে. ঘণ্টাত 110-120 কিলোমিটাৰ গতিবেগত আগবঢ়া সাগৰীয় ঘূৰ্ণীৰ ৰিমলে উপকূলীয় অঞ্চলত প্ৰৱেশ কৰাত প্ৰচণ্ড ধুমুহাই কোবাই গৈছে. ঘণ্টাত 135 কিলোমিটাৰ গতিবেগত প্ৰৱেশ কৰিছে উপকূলীয় অঞ্চলত. ইপিনে সাগৰীয় ঘূৰ্ণীৰ বাবে উপকূলীয় অঞ্চলসমূহত জাৰি কৰা হৈছে এলাৰ্ট. পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সষ্টম কৰি তোলা হৈছে NDRF, SDRFৰ লগতে উদ্ধাৰকাৰী দল. ইফালে ত্ৰিপুৰাতো ব্যাপক প্ৰভাৱ পৰিব সাগৰীয় ঘূৰ্ণীৰ ৰিমলৰ ফলত. 28 মে'লৈ ত্ৰিপুৰাত বন্ধ ঘোষণা কৰা হৈছে সকলো শিক্ষানুষ্ঠান. ত্ৰিপুৰাত বাতিল কৰা হৈছে বিমান সেৱাও. পৰিস্থিতি সন্দৰ্ভত ত্ৰিপুৰাৰ মুখ্য সচিব, আৰক্ষী সঞ্চালক প্ৰধানকে ধৰি উচ্চ পৰ্যায়ৰ বৈঠক. এক সংবাদমেল যোগে ত্ৰিপুৰাৰ দুৰ্যোগ প্ৰশমন বিভাগ আৰু বিমানবন্দৰ কৰ্তৃপক্ষই ধুমুহাৰ সময়ছোৱাত সাৱধানতা অৱলম্বন কৰিবলৈ ৰাজ্যবাসীক আহ্বান জনাইছে. ধুমুহা বৰষুণৰ সময়ত জনসাধাৰণক ঘৰতে থাকিবলৈ আহ্বান জনাইছে প্ৰশাসনে. প্ৰায় 60 কিলোমিটাৰ বেগত দুদিন ধৰি ধুমুহা বলিব ত্ৰিপুৰাত. সহায়ৰ বাবে বিনামূলীয়া হেল্পলাইন নম্বৰ মুকলি কৰি দিছে প্ৰশাসনে. অসম তথা উত্তৰ পূৰ্বাঞ্চলতো ৰিমলৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে. সাগৰীয় ঘূৰ্ণীৰ ৰিমলৰ ফলত গুৱাহাটী, ব্ৰহ্মপুত্ৰৰ বুকুত যাত্ৰী কঢ়িওৱা ফেৰী আৰু জাহাজ চলাচল বন্ধ কৰি দিয়া হৈছে. মঙলবাৰলৈ গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত বন্ধ থাকিব জল পৰিবহণ সেৱা. বংগোপসাগৰত উৎপত্তি হোৱা ঘূৰ্ণীৰ বতাহৰ ফলতে এই বিশেষ নিৰ্দেশনা জাৰি কৰিছে কামৰূপ জিলা প্ৰশাসনে. অৱশ্যে গুৱাহাটী, উত্তৰ গুৱাহাটী সংযোগী দলং নিৰ্মাণ কাৰ্যত ব্যৱহাৰ হোৱা সামগ্ৰী আৰু শ্ৰমিক কঢ়িওৱা নাৱৰ ক্ষেত্ৰত নাথাকিব এই নিৰ্দেশনা. আগবঢ়াইছো ৰন্তু বৈশ্যৰ বিশেষ প্ৰতিবেদন. উত্তৰ গুৱাহাটী মধ্যমখণ্ডৰ পাৰঘাটত আছোঁ আৰু পাৰঘাটৰ জল পৰিবহণ কৰ্মচাৰীসকলো এতিয়াও সষ্টম হৈ আছে. কিন্তু তেওঁলোকৰ যিহেতু চৰকাৰী নিৰ্দেশ আছে, ফেৰি সেৱা বন্ধ ৰাখিব দিছে, বন্ধ ৰাখিছে, কিন্তু তেওঁলোকে সষ্টম আছে যিকোনো সমস্যাৰ সন্মুখীন হ'বলৈ. চাওক, বৰ্তমান বংগোপসাগৰত প্ৰবল বতাহ আৰু ধুমুহাৰ বৃষ্টিপাতৰ ফলত আমাৰ বৰ্তমান ভয়াৱহ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে. গতিকে যোৱাকালি কামৰূপ জিলা উপায়ুক্ত মহোদয়ে 27 আৰু 28 তাৰিখে আমাৰ ফেৰি সেৱা বন্ধ কৰাৰ লগতে যাতে জীৱন, মানুহৰ জীৱন, যাত্ৰীসকলৰ জীৱন সুৰক্ষিত হয় তাৰ প্ৰতি ফেৰীখন বন্ধ কৰাৰ লগতে আমাৰ জাহাজ ফেৰীসমূহ নিয়াৰিকৈ যাতে আমি ৰাখিব পাৰোঁ তাৰ ব্যৱস্থা কৰি ৰাখিবলৈ আমাক খালি নিৰ্দেশ দিছে. এতিয়াও বিভিন্ন প্ৰান্তৰ পৰা সেই যাত্ৰীসকল আহিছিল, কিন্তু তেওঁলোকে যিহেতু অৱগত হোৱা নাছিল, কিন্তু আজি কিছু সময়ৰ পিছতে অৱগত হ'ব. আৰু তেওঁলোকে ইতিমধ্যে পাৰঘাটলৈ আহিছিল, কিন্তু আহি এনেধৰণৰ বন্ধৰ জাননী গম পাই তেওঁলোকে প্ৰত্যাৱৰ্তন কৰিছে. আৰু সঁচাকৈয়ে যি এই ধুমুহাৰ তাণ্ডৱ, বংগোপসাগৰৰ যি ধুমুহা অসমৰ বা উত্তৰ পূৰ্বাঞ্চললৈ আহি আছে, সেই তাণ্ডৱৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসন আৰু সকলো সংশ্লিষ্ট পক্ষ সাজু হৈছে. এই যি
আতংক এই যে দুর্যোগৰ পৰা কেনেদৰে পৰিত্ৰাণ পাব পাৰে সেই বিষয়ে তেওঁলোকে কিছু সাৱধান হৈছে আৰু মোৰ সতীৰ্থ ইয়াত কৈছে বৃহৎ বৃহৎ ঢৌ ইতিমধ্যে ব্ৰহ্মপুত্ৰটো দেখা গৈছে আৰু ইতিমধ্যে প্ৰশাসনে ফেৰীসেৱা বন্ধ কৰি দিছে কিন্তু কিছু ব্ৰহ্মপুত্ৰৰ যি নিৰ্মীয়মান ব্ৰিজৰ ক্ষেত্ৰত কিন্তু এই নিষেধাজ্ঞা আৰোপ কৰা নাই এই ক্ষেত্ৰত তেওঁলোকৰ যি সৰু সুৰা জাহাজবোৰ চলি থাকিব যেতিয়ালৈকে ধুমুহাই কোবাই নাযায় যেতিয়ালৈকে আগতীয়া সম্ভেদ নাপায় তেতিয়ালৈকে তেওঁলোকে চলাই থাকিব বুলি জানিব পৰা গৈছে কামৰূপ প্ৰশাসনৰ পৰা যি নিৰ্দেশনা দিয়া হৈছে সেই নিৰ্দেশনাত গম পোৱা গৈছে এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে স্ট্রং মানে মাইথান ষ্টীল কারেক্ট কাম নকৰিবও পাৰে কাৰণ যি যি সমষ্টিত বা যি যি স্থানত বিজেপি সক্ৰিয় তেওঁলোক পুনৰ সক্ৰিয় হৈছে কিন্তু যি যি স্থানত বিজেপি দুৰ্বল দক্ষিণৰ ৰাজ্যসমূহত বা পূবৰ ৰাজ্যসমূহত সেই স্থানত কিন্তু পৰিসংখ্যাই বিজেপি শক্তিশালী হোৱা বুলি কোৱা নাই এনেধৰণৰ পৰিসংখ্যাবোৰ আছে বিশ্লেষণ কৰিবলৈ অৱকাশ পাইছোঁ মোদীৰ এই মন্তব্যৰ পৰা কিন্তু আমি অপেক্ষাক আমাৰ অপেক্ষা অন্ত পৰিছে 4 জুন তাৰিখে সকলো কথা 12 বজালৈ বা 1 বজালৈ ছবিখন আমাৰ সন্মুখত পৰিষ্কাৰ হৈ আহিব প্ৰশান্ত কিশোৰৰ যি সমীক্ষা বা প্ৰশান্ত কিশোৰৰ যি বিশ্লেষণ সেই বিশ্লেষণ সঠিক হ'ব নে যোগেন্দ্ৰ যাদৱৰ বিশ্লেষণ সঠিক হ'ব আমি 4 জুন তাৰিখে স্পষ্টকৈ গম পাম দুখন ছবি আমাৰ সন্মুখত আহি পৰিছে আৰু সেই দুখন ছবিৰ ভিতৰত যদি আমি 2019 চনৰ 2014 চনৰ পৰিসংখ্যা বিশ্লেষণ কৰোঁ তেতিয়া কিন্তু এই পৰিসংখ্যাই বিজেপিক জয়লাভৰ পথ প্ৰশস্ত কৰে কিন্তু ৰাজনীতিত সকলো সম্ভৱ হ'ব পাৰে ৰাজনীতিত আণ্ডাৰ কাৰেণ্ট থাকিব পাৰে বা 2014 চনতো আমি দেখিছিলোঁ মোদীৰ যি ঢৌ আছিলে সেই ঢৌৱে সেই ঢৌৰ কাৰণেই কংগ্ৰেছৰ বিপৰ্যয় হৈছিল আৰু সেই ঢৌৰ বুকুচাত উঠিয়েই বিজেপিয়ে প্ৰথমবাৰৰ কাৰণে চৰকাৰ গঠন কৰিছিলে নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হৈছিলে গতিকে ৰাজনীতিত সকলো সম্ভৱ হ'ব পাৰে ৰাজনীতিত পথ পৰিৱৰ্তন খুব কম সময়ৰ ভিতৰতে হ'ব পাৰে নিৰ্বাচনৰ পৰ্যায়সমূহ চলি থকাৰ মাজতো হ'ব পাৰে যিকোনো কথা ঘটিব পাৰে ৰাজনীতিত কাৰণ ৰাজনীতিত ৰাইজে নিৰ্বাচনত ৰাইজেই ৰজা ৰাইজে যাক পচন্দ কৰিব সেইজন ব্যক্তিক ৰাইজে নিৰ্বাচিত কৰি পঠিয়াব কিন্তু যিহেতু অৱকাশ পালোঁ এক পৰিসংখ্যাৰ বিশ্লেষণ আগবঢ়ালোঁ আৰু মোদীৰ উত্তৰাধিকাৰী কোন হ'ব সেই কথা আপোনালোকক জনালোঁ পুনৰ কৈছোঁ নতুনকৈ সংযুক্ত হোৱাসকলক মোদীৰ উত্তৰাধিকাৰী হৈছে তেওঁৰ মতে ভাষণত তেওঁ কৈছে ভাৰতবৰ্ষৰ জনগণ তেওঁৰ আন কোনো উত্তৰাধিকাৰী নাই ভাৰতবৰ্ষৰ জনগণৰ অনাগত প্ৰজন্মৰ যাতে এক সুন্দৰ ভৱিষ্যত লাভ কৰিব পাৰে সেই দিশত মোদীয়ে কাম কৰি যাব তেওঁৰ আন কোনো লিগেচি বা উত্তৰাধিকাৰী নাই তাৰ সমান্তৰালকৈ অমিত শ্বাহে স্পষ্ট কৰি দিছে যদিও বা 2025 চনত নৰেন্দ্ৰ মোদীৰ 75 বছৰ হ'ব বিজেপিৰ সংবিধানত এনে কোনো নিয়ম নাই 75 বছৰ হ'লে সন্যাস ল'ব লাগিব বুলি নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী হৈ থাকিব আৰু এই প্ৰত্যুত্তৰ বিজেপিয়ে দিব লগা হ'ল কাৰণ অৰবিন্দ কেজৰিৱালে কৈছিলে 2025 চনত নৰেন্দ্ৰ মোদী যেতিয়া 75 বছৰ হ'ব তেতিয়া প্ৰধানমন্ত্ৰী কোন হ'ব আৰু যদিহে অমিত শ্বাহ প্ৰধানমন্ত্ৰী হয় মোদীৰ গেৰাণ্টিসমূহ তেওঁ পালন কৰিব পাৰিবনে নাই এনেধৰণৰ সন্দিহান অৰবিন্দ কেজৰিৱালে প্ৰকাশ কৰিছিল তাৰ প্ৰত্যুত্তৰ নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহে দুখন নিৰ্বাচনী সভাত দিয়া পৰিলক্ষিত হ'ল প্ৰিয় দৰ্শক আপোনালোকে কি ভাবে উত্তৰাধিকাৰীৰ প্ৰশ্নটোৰ সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি প্ৰতিক্ৰিয়া কি আমাক জনাব পাৰে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হ'ব পাৰে সংযুক্ত হৈ মন্তব্য কৰিব পাৰে আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি কেৱল এনেধৰণৰ বিশ্লেষণেই নহয় নিৰ্বাচনৰ সকলো বা বাতৰি চাই থাকিব News18 অসম North East আৰু আমাৰ যি ইউটিউব চেনেল সেই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰিলে আমাৰ যি এনেধৰণৰ বিশ্লেষণ বা আমাৰ যিসমূহ বাতৰি সেই বাতৰিসমূহৰ আপোনালোকে আপডেট সকলো সময়তে পাই থাকিব গতিকে সংযুক্ত হৈ থাকিব News18 অসম North Eastৰ সৈতে চাই থাকিব News18 অসম North East এতিয়ালৈ এৰিছো ইতিমধ্যে গম পাইছে আমি ক'বলৈ বিচাৰিছো এই মুহূৰ্তত পুনেৰ সেই ঘটনাটো য'ত এখন বিলাসী পৰ্চে বাহন চলাই গৈ এজন 17 বছৰীয়া যুৱকে 17 অৰ্থাৎ 18 বছৰ হ'বলৈকে মাত্ৰ 4 মাহ আছিলে এই যুৱকজনে কেনেকৈ মুহূৰ্ততে 24 বছৰীয়া দুগৰাকী যুৱক যুৱতীৰ তেওঁলোক এখন বাইকত আছিলে তেওঁলোকৰ প্ৰাণ কাঢ়ি নিছিল আৰু এই ঘটনাটোৰ পিছতে 15 ঘণ্টাতে বেইল হ'ল যুৱকজনৰ অৰ্থাৎ অভিযুক্তৰ আৰু এতিয়া যিবোৰ কথা পোহৰলৈ আহিছে এফালে 17 বছৰ 17 বছৰ হৈও 2খনকৈ ৰেষ্টুৰেণ্টত সোমাই তাত মদ্যপান কৰিছিলে সুৰাপান কৰাৰ কথা CCTVৰ ফুটেজ পোহৰলৈ আহিছে লগতে পিতৃয়ে নিজেই সেই গাড়ীখন নিজৰ পুত্ৰক চলাবলৈ অৰ্থাৎ সেই অভিযুক্ত 17 বছৰীয়া কিশোৰজনক চলাবলৈ দিছিল পিতৃ ঘটনাৰ পিছতে এজন ডাঙৰ ব্যৱসায়ী ৰিয়েল এষ্টেটৰ এজন
হইতে খণ্ডৰ হৈতে জড়িত এজন লোক ব্যৱসায়ী ডাঙৰ আৰু সেই গৰাকী পিতৃক ইতিমধ্যে আৰক্ষীয়ে পলান কৰি থকা অৱস্থাৰ পৰা কৰাত্ত কৰিছে কিন্তু এই ঘটনাটোক লৈ যিহেতু যুৱকজন মাইনৰ কিশোৰজন ওঠৰ বছৰ হোৱা নাই সেই কিশোৰজনক এতিয়া এই ধৰণৰ অভিযোগ উত্থাপন হৈছে যে কিশোৰজনক আনকি আৰক্ষীয়ে নিশা যেতিয়া এই দুৰ্ঘটনাটো সংঘটিত কৰি যেতিয়া আৰক্ষী থানা পালেগৈ যেতিয়া কিশোৰজন যিহেতু বহুজন তাত ওচৰ চুবুৰীয়া আছিলে সকলোৱে টানি আজৰি আৰু পুৱতি নিশাৰ সময়ছোৱাত এই ঘটনাটো ঘটিছিলে কিশোৰজনক লৈ গৈছিলে লৈ গৈ আৰক্ষী থানা আৰক্ষী গতা দিছিলে তেতিয়া আনকি পিজ্জা বাৰ্গাৰ আৰক্ষীয়ে যোগান ধৰাৰো এটা অভিযোগ এটা উত্থাপন হৈছে এতিয়া এই গোটেই ঘটনাটো 15 ঘণ্টাৰ ভিতৰতে বেইল পালে কিশোৰজনে আৰু জুভেনাইল জাষ্টিচ বৰ্ডত যেতিয়া হাজিৰ কৰোৱা হ'ল আদালতৰ ফালৰ পৰা বা জুভেনাইল জাষ্টিচ বৰ্ডৰ ফালৰ পৰা যি কিশোৰজনক যি শাস্তি দিয়া হ'ল যিহেতু মাইনাৰ আৰু মাইনাৰ হোৱাৰ লগালগ জুভেনাইল কোৰ্টত হ'ব গোটেই বিচাৰ প্ৰক্ৰিয়া এই বিষয়টোক লৈ এতিয়া চাৰিওফালে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এফালে এই ধৰণৰ এটা প্ৰসংগ উত্থাপন হৈছে যে দুজন লোকক হত্যা কৰাৰ পিছতো এজন মাইনাৰ হোৱাৰ বাবে আচলতে 18 বছৰ হ'বলৈ 4 মাহ আছিলে মাত্ৰ সেইখিনি 4 মাহ পাৰ নকৰাৰ বাবে 18 বছৰ ক্ৰছ নকৰাৰ বাবে এই যুৱকজনে একেবাৰে লঘু শাস্তিৰে একেবাৰে কম পৰিমাণৰ শাস্তিৰে সাৰি যাব নেকি 300 শব্দৰ এখন ৰচনা বা আন আন যিকোনো নিজকে কাউন্সিলিঙৰ ব্যৱস্থা কৰিবলৈ জুভেনাইল জাষ্টিচ বৰ্ডে আদেশ দিছে কিশোৰজনক সাগৰীয় ঘূৰ্ণীৰ ৰেমলৰ ফলত ব্যাহত হৈ পৰিছে বিমান সেৱা বৰজাৰ বিমানবন্দৰৰ কেইবাখনো বিমান বাতিল কৰা হৈছে গুৱাহাটীৰ পৰা কলকাতালৈ যোৱা বিমান বাতিল কৰা হৈছে বৰজাৰ বিমানবন্দৰত বাতিল কৰা হৈছে 14খন বিমানৰ চলাচল ইণ্ডিগ'ৰ 4খন এলায়েন্স এয়াৰৰ 4খন এয়াৰ ইণ্ডিয়া আৰু স্পাইছ জেটৰ 1খনকৈ বিমান বাতিল কৰা হৈছে বৰজাৰ বিমানবন্দৰত 14খন বিমান বাতিল হৈছে গুৱাহাটীৰ পৰা কলকাতা যোৱা বিমানসমূহ বাতিল কৰা হৈছে সাগৰীয় ঘূৰ্ণীৰ ৰেমলৰ প্ৰভাৱ পৰিছে গুৱাহাটীতো ৰিমলৰ ফলত ব্যাহত হৈ পৰিছে বিমান সেৱা বৰজাৰ বিমানবন্দৰত বাতিল কৰা হৈছে কেইবাখনো বিমান গুৱাহাটীৰ পৰা কলকাতালৈ যোৱা বিমান বাতিল কৰা হৈছে 14খন বিমান চলাচলত বাতিল কৰা হৈছে ইণ্ডিগ'ৰ 4খন এয়াৰলাইন্স এয়াৰৰ 4খন আৰু এয়াৰ ইণ্ডিয়া আৰু স্পাইছ জেটৰ 1খনকৈ বিমান বাতিল কৰা হৈছে মহানগৰীত ব্ৰহ্মপুত্ৰত নিখোজ এজন যুৱকৰ মৃতদেহ উদ্ধাৰ এছ ডি আৰ এফে উদ্ধাৰ কৰিছে চিন্ময় পাঠকৰ মৃতদেহ কিন্তু এতিয়াও ব্ৰহ্মপুত্ৰত নিখোজ হৈ আছে অৰ্জুন নাথ দেওবাৰে পানীখাইটিত নিখোজ হৈছিল 2 যুৱক দেওবাৰে 10জন বন্ধুৰ সৈতে গৈছিল চন্দ্ৰপুৰৰ খামব্ৰেঙা বিললৈ বিলৰ পাৰত সুৰাপান কৰি নৃত্য কৰাৰ ভিডিঅ' দিছিল ছ'চিয়েল মিডিয়াত তামোলবাৰীৰ ব্ৰহ্মপুত্ৰৰ ঘাটত গা ধুবলৈ নামিছিল 3 বন্ধুৱে আৰু গা ধুবলৈ নামোতে নৈৰ সোঁতে উটুৱাই লৈ গৈছিল 3 বন্ধুক স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি উদ্ধাৰ কৰে এজনক দেওবাৰে অভিযান চলাইছিল যদিও উদ্ধাৰ হোৱা নাছিল আন 2 যুৱক আজি পুৱাই এছ ডি আৰ এফে অভিযান চলাই উদ্ধাৰ কৰে চিন্ময়ৰ মৃতদেহ অৰ্জুনক বিচাৰি এছ ডি আৰ এফে অব্যাহত ৰাখিছে অভিযান ডাঙৰ ঘটনা মই এটা অটো চালক হয় তথাপি যে মোৰ ল'ৰাটো মই ইমান আৰামত ৰাখি কিনে যে ইমানখিনি বা শিক্ষা দি বা কোনোবা এটা অনুষ্ঠানত মই কাম কৰাই আছিলোঁ তেখেতে দেওবাৰ ছুটি পাই কিনে যে ইমানখিনি যে ফাল্টু ল'ৰা বুলি নকওঁ যিখিনি তাৰ লগৰ বন্ধুৰ লগত কেতিয়াবা মই তাৰ নম্বৰ খুজিলেও কিন্তু তেওঁ নম্বৰ নিদিয়ে মোৰ লগৰ বন্ধুৰ লগত মই যাবই লাগিব সেইকাৰণে মই সদায় মানে অসমবাসী ৰাইজক কওঁ যে গৰীব দুখীয়া লাগে কোনো কথা নহয় কোনোবা অটো চালক হ'ব পাৰে ৰিক্সা চলাব পাৰে সকলো পিতৃ মাতৃ ভাবে যে মোৰ ল'ৰাটো ভাল হওক কোনোবা আনা বেপাৰী ফুটপাথত প্লাষ্টিক বেপাৰী সিও ভয় মানে মোৰ ল'ৰাটো ভাল হওক কিন্তু মই ভাল ভাবি আজি মই মোৰ ল'ৰাটোক মই দুখ দিমেই তাৰমানে কিয় লগত সংগীত পৰি তই নিজে কিয় মৰিলি এইটো কাকো মই দুখ দিব নোখোজোঁ মই কাকো দুখ দিব নোখোজোঁ হয়তো আপোনালোক হ'ব আপুনি মেডিয়া হ'ব আপোনালোক হ'ব আপোনালোকৰ মোৰ ল'ৰাক দৃষ্টি আপুনি গম নাপায় আপোনালোকে গম নাপায় কিন্তু মোৰ ল'ৰাক মই দুখ দিম আজি মোৰ এটাই মোৰ সন্তান আছিল মা দেউতাকে দুখ দি গুচি গ'ল এতিয়া 55 বছৰ মোৰ 52 ইয়াৰ্ছ এতিয়া মোৰ সন্তানৰ মোৰ দুটা ল'ৰা ছোৱালী আছে কি ধুনীয়াকৈ মই সখী খাম অসমবাসী ৰাইজ মই এতিয়া আলোচনা কৰিছোঁ যে এনেকুৱা কোনো সংগীৰ লগত দুখ নহয় নিজৰ ল'ৰাৰ ভুল নিজৰ সন্তানৰ ভুল লগত সংগত পৰি গ'লি কিয় অতিভক্ত চুৰলক্ষণ বুলি আমাৰ হিন্দু ভাষাত এটা ডাঙৰ প্ৰশ্ন আছে অতিভক্ত চুৰলক্ষণ যিটো এনিটাইম দুষ্ট মানুহে যিবিলাক ভাল ভাল হেৰি দেখায় তথাপি তই গ'লি কিয় মই তাক এনিটাইম ফোন কৰি থাকোঁ তই বাবা নাযাবি দেই আজি দেওবাৰ মই বাবা মই নাযাওঁ দেই আজি শুই থাকিম শুই থাকিলে মই শুই থাকি কিনি মই গুচি গ'লো আহি কিনি মই ডিউটি গ'লোঁ ডিউটি যোৱাৰ পাছত মোৰ এটা ভাড়া লাগিল গান্ধীনগৰৰ পৰা মোৰ পাণ্ডু লাগিল সকলো বাইদেউ মোক 500 টকা ভাড়া লাগিব 500 টকা মোক দি দিলে দিয়াৰ পিছত মই গান্ধীনগৰ ভাড়াটো তেতিয়া মোৰ 5:40 মোৰ ইয়াৰ পৰা ফোন গৈছে আপোনাৰ ল'ৰাটো পানীত পৰি মৰি গ'ল বুলি কৈছে তেতিয়া মোৰ সেই ভাড়াটো মই লগতে বন্দুক বন্দ দি কিনি মই ইয়াত আহিলোঁ
মেঘালয়ত নিখোজ গুৱাহাটীৰ যুৱক উমট্ৰুত ৰহস্যজনকভাৱে নিখোজ হৈ আছে জিন্তু দাস। দেওবাৰে বন্ধুৰ সৈতে গা ধুবলৈ গৈ নিখোজ হৈ আছে জিন্তু। সন্ধানী জিন্তুৰ ঘৰ হৈছে মহানগৰীৰ জাপৰি গোপত। পুত্ৰক বিচাৰি এতিয়া হাহাকাৰ লাগিছে পৰিয়ালৰ। বৰদিহাট থানাত জিন্তুৰ পৰিয়ালে এজাহাৰ দাখিল কৰিছে। নিখোজ জিন্তু পেছাত এটা জিমৰ সহপ্ৰশিক্ষক। পৰিয়ালে উদ্ধাৰ কৰিছে নিখোজ জিন্তুৰ মোবাইল আৰু কাপোৰ। আগবঢ়াইছো দীপাংকৰ দাসৰ বিশেষ প্ৰতিবেদন। নিশ্চয় এই চাঞ্চল্যকৰ খবৰক লৈ এই মুহূৰ্তত তীব্ৰ এক প্ৰকাৰ উত্তেজনা তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে গুৱাহাটীৰ জাপৰি গগত। আৰু জাপৰি গগৰ মাজমজিয়াৰ পৰা এজন সুঠাম যুৱক হঠাৎ নিৰুদ্দেশ হোৱা ঘটনাক লৈ এক প্ৰকাৰ কোনো এজন লোকেই কিন্তু এই বিষয়টোক সহজভাৱে মানি ল'ব পৰা নাই। কাৰণ প্ৰখৰ গৰম আছিলে আৰু গৰমৰ পৰা কিছু সকাহ পাবলৈ গুৱাহাটীৰ নাতিদুৰৈত থকা উমটোলৈ গৈ এজন যুৱক হঠাৎ নিৰুদ্দেশ হৈছে। এই মুহূৰ্তত সমগ্ৰ বিষয়টোত এক প্ৰকাৰ ৰহস্যৰ গোন্ধ পোৱা গৈছে। ইতিমধ্যে মই সেই ভুক্তভোগী যুৱকজনৰ সেই পৰিয়ালটোৰ কাষত উপস্থিত আছোঁ আৰু দেখুৱাম ঘৰৰ পৰিস্থিতি, যে যিটো জিন্তু দাস যিগৰাকী যুৱকৰ নিৰুদ্দেশৰ খবৰ দৰ্শকসকলক জনাইছোঁ, জিন্তু দাস প্ৰায় 20-22 বছৰীয়া এগৰাকী যুৱক আৰু সেই যুৱকজনৰ পিতৃ এই মুহূৰ্তত মোৰ লগত উপস্থিত আছে ৰঞ্জিত দাস। আৰু কেনেকৈ ওলাই গ'ল ঘৰৰ পৰা আৰু কিভাৱে গোটেই ঘটনাটো? ৰাতিপুৱাই গাজা ধুলে, জোতা ধুলে, কাপোৰ ধুলে, ভাল কেইটামান খাই ওলাই গুচি গ'লোঁ। বোলে সিহঁতৰ গ'লোঁ, পাৰ্টনাৰ কেইটামান ল'ৰা আছিলে, সিহঁতৰ লগত বোলে গা ধুব গৈছে। গা ধুব যায় পিছত অলপ শুনিলোঁ যে নাই, ল'ৰা সি নাই, গোটেইকেইটা ল'ৰাক ঘূৰি আহিলে। কিন্তু জিন্তুৰ মোবাইলটো পালে বা মোবাইলটো পাইছোঁ তাৰ লগৰ ল'ৰাটোৰ লগত দি থৈ গৈছে। কেইজনমান লগত গৈছিলে? বাইক নাছিলে লগত? আনৰ লগত যোৱা বুলি? আনৰ লগত গৈছে, স্কুটিত গৈছে। কেইজনমান গৈছে নাজানো, 7-8 জনমান গৈছিলোঁ ইয়াৰ পৰা। জিমত কাম কৰিছিল? জিমত কাম কৰিছিলে, জিমত বাদ দিছিলে যাই কেইদিনমান, আকৌ জিমত যাম বুলি ভাবিছিলে। কালি সেইটো কাৰণে কাপোৰ কানি গোটেই যথেষ্ট ধুলে, আকৌ মই জিমতে কাম কৰিম। কিভাবে কলৈ যাব বুলি ভাবে গা ধুব গল হঠাৎ? তাকেতো, গা ধুব গল, এতিয়া গা ধুব যাই কিবা হল, এতিয়া কোনোবা গৈ পাহাৰৰ ফালে উঠি গ'ল, চেণ্ডেল নাই, কিবা নাই, পানীতে পৰি থাকিল। দুখজনক খবৰ। আৰু যিমধ্যে মই কৈছোঁ যে আমি জাপৰি গগৰ পৰা সেই খবৰ দৰ্শকসকলক জনাই আছোঁ আৰু গোটেই খবৰটোৰ ভিত্তিত বৰ্তমান যদি চোৱা যায় তেতিয়াহ'লে বৰ্তমান বৰ্ণিহাট আৰক্ষীয়ে অভিযান চলাইছে, আত্মীয় কুটুম্ব গৈ বৰ্তমান উপস্থিত হৈছে তেওঁলোক বৰ্ণিহাটত। গতিকে খবৰৰ আপডেট থাকিব, নিশ্চয় প্ৰতিটো মুহূৰ্তৰ আমি আপডেটছ দৰ্শকসকলক জনাই যাবলৈ চেষ্টা কৰিম। মেঘালয়ত নিখোজ গুৱাহাটী যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। উমটোত উদ্ধাৰ হৈছে নিখোজ জিন্তু দাসৰ মৃতদেহ। সব পৰিয়ালে বিচাৰ খোচা কৰিছিলে, হাহাকাৰ অৱস্থাৰ হৈছিলে। মেঘালয়, গুৱাহাটীৰ গৰম, গতিকে মেঘালয়ত ফুৰিবলৈ গৈছিলে জিন্তু দাস। আৰু ইতিমধ্যে জিন্তুৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে, উমটোত উদ্ধাৰ হৈছে নিখোজ জিন্তু দাসৰ মৃতদেহ। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।